কাইলৈ দুর্গা পূজার ষষ্ঠী দেবী দুর্গাক বেদীত স্থাপন করবলে উখল মাখল পরিবেশ রাজ্যের অন্য প্রান্তর লগতে পশ্চিম নরঙ্গর আন্ধেরিঘাট সার্বজনীন দুর্গা উৎসব স্থলীত এতিয়া সীমাহীন ব্যস্ততা মাজত মাথো কেইটামান ঘণ্টা বাকি শারদীয় দুর্গা উৎসবলৈ রাজ্যের সমান্তরালভাবে পশ্চিম নরঙ্গর আন্ধেরিঘাটতো দেখিবলৈ পোৱা গৈছে দুর্গা পূজাক লৈ ব্যাপক প্রস্তুতি ইতিমধ্যে আটক ধুনীয়াকৈ সজাই তোলা হৈছে পূজা মণ্ডপসমূহ ইপিনে মৃৎশিল্পীসকলে ব্যস্ত হৈ পৰিছে দেবী মাক শেষ পৰক দিয়াত সেয়েহে পূজা সমিতিয়ে ভক্তবান ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে জয় জয়তে আমি সমূহ অসমবাসী ৰাইজলৈ আন্ধেৰিঘাট সাৰ্বজনীন দুৰ্গা উৎসৱ সমিতিৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অইনবেলিৰ দৰে এইবেলিও বিভিন্ন কাৰ্যসূচী হাতত ৰাখি আমি আমাৰ দুৰ্গা উৎসৱ পূজা আমি দুৰ্গা পূজা জাক জমকতাৰে আৰম্ভ কৰিবলৈ ওলাইছোঁ অহাকালি আমাৰ প্ৰতিমা স্থাপনৰ পিছতে সপ্তমীৰ দিনাখন ৰাতিপুৱা 10 বজাৰ পৰা আমি দুৰ্গা নাম প্ৰতিযোগিতা আয়োজন কৰিছোঁ অষ্টমীৰ দিনাখন স্থানীয় শিল্পীসকলে আমাৰ নাগাৰা নাম প্ৰদৰ্শন কৰিব আৰু নিশা 8 বজাৰ লগে লগে স্থানীয় শিল্পীৰ দ্বাৰা ছুপাৰষ্টাৰ আৰু গীত মাতৰ ব্যৱস্থা কৰা হৈছে নৱমীৰ দিনাখন আমাৰ ঠিক 4 বজাৰ পৰা নাগাৰা নাম মঞ্জুনাথে পৰিৱেশন কৰিব আৰু নিশা 9 বজাৰ পৰা আমি গায়কৰ ব্যৱস্থা কৰিছোঁ গতিকে আমি সমূহ ৰাইজক উপস্থিত আন্তৰিকতাৰে কামনা কৰিছোঁ প্ৰথমে আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজকে আন্ধেৰিঘাট দুৰ্গা উৎসৱ সমিতিৰ ফালৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আনবেলিৰ দৰে এবেলিও আমাৰ জাক জমকতাৰে আমি দুৰ্গা উৎসৱটি পালন কৰিব ওলাইছোঁ অহাকালি আমাৰ দেৱীৰ স্থাপন কৰা হ'ব তাৰপিছতে আমাৰ সপ্তমীৰ দিনা আমাৰ এটা বিশেষ কাৰ্যসূচী ৰখা হৈছে সেই কাৰ্যসূচী হৈছে আমাৰ দুৰ্গা নাম প্ৰতিযোগিতা সকলোৱে আহি ইয়াতে দুৰ্গা নাম প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰে লগতে আমাৰ অষ্টমীৰ দিনা স্থানীয় শিল্পীৰ দ্বাৰা লগতে আমন্ত্ৰিত শিল্পীৰ দ্বাৰা আমাৰ এই নিশা 8 বজাৰ লগে লগে আমাৰ ছুপাৰষ্টাৰ লগতে গীত মাতৰ ব্যৱস্থা ৰখা হৈছে আৰু নৱমী নিশাৰ বিশেষ কাৰ্যসূচী হৈছে আমাৰ আমন্ত্ৰিত কণ্ঠশিল্পী দিয়ান হাজৰিকা আৰু নিবেদিতা শৰ্মাৰ গীতৰ শৰাই সেইখিনিয়ে গতিকে আমি এই দুৰ্গা উৎসৱ সমিতিৰ ফালৰ পৰা সমূহ ৰাইজকে নামফলাৰ পৰা সুদৰ্শন কলিতা ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম